नमस्कार आवानी चाय थे धन्यवाद और स्टुडियोत मैं अनिंदिता जो एक सेप्टेम्बर पर त्रिश सेप्टेम्बर समय सीमार एक त्रिशदिया माहिकियाबेदन जनप्रिय मेसेजिंग एप व्हाट्सएपे प्रकाश कर तथ्य प्रजुक्ति नियम 2021 अनुसरी प्रकाशित हुआ यहबेदन व्हाट्सएपे उल्लेख करप्टेम्बर माह निजु 209,000 भारतीय एकाउंट एपटे निषिद्ध करेदन जुड़ा सेप्टेम्बर माह प्लेटफर्मटे प्राय 560 আৰু অধিক অভিযোগ লাভ কৰাৰ পাছত এই একাউণ্টবোৰ বন্ধ কৰাৰ ব্যৱস্থা গ্ৰহণ কৰে। হোৱাটছএপে কয় যে +91 কোড নম্বৰৰ জৰিয়তে ফোন নম্বৰবোৰক ভাৰতীয় বুলি চিনাক্ত কৰা হৈছে। জানিব পৰা মতে এই নিষিদ্ধ হোৱা একাউণ্টসমূহ পূৰ্বে 95%তকৈ অধিক স্বয়ংক্ৰিয় বা বাল্ক মেছেজিঙৰ বাবে ব্যৱহৃত হৈছিল। উল্লেখ্য যে হোৱাটছএপে এপটোৰ অপব্যৱহাৰ ৰোধ কৰিবলৈ প্ৰতিমাহে গড়ে প্ৰায় 8,000 একাউণ্টক বিশ্বজুৰি নিষিদ্ধ কৰি আছে। News X report, our Northeast.